নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল মৃদুলা এণ্টাৰটেইনমেণ্টৰ তৰফৰ পৰা পুনৰবাৰ আপোনালোক সকলোলৈকে নমস্কাৰ জনাই এটি কইনা বিয়া নাম লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। নিশ্চয় শুনি আপোনালোকে ভাল পাব কইনা বিয়া নামসমূহ, এনেও খুব ভাল লগা, আমোদজনক আমোদ দিব পাৰে সকলোকে। সেয়েহে মই কইনা বিয়া নামবিলাক বেছিকৈ গাওঁ, আপোনালোকেও ভাল পাব। আৰু যদি ভাল লাগে লাইক এটা কৰি যাব, কমেণ্ট কৰিব কিবা থাকিলে, ক'ব লগা থাকিলে। আৰু যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি মোক অনুপ্ৰাণিত কৰিব, মোক খুব ভাল লাগে। আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি যাব কাষৰ, আৰু তেতিয়া পুনৰ আহিব লগা ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। আৰু এটা অনুৰোধ কৰোঁ, আপোনালোকে মোৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব, বন্ধুৰ লগতে হওক পৰিয়ালৰ লগতে হওক শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰিলে আৰু বহুতে পাব মোৰ ভিডিঅ'সমূহ, নোপোৱা ব্যক্তিসকলেও পাব। গতিকে মই এটি উৰুলিৰে কইনা বিয়াৰ নাম এটা দুখ লগা শুনিবচোন, শেষলৈকে শুনিব, তেতিয়াহে আচল অৰ্থখিনি বুজি পাব। মই এতিয়া উৰুলিৰে আৰম্ভ কৰোঁ কইনা বিয়া নামটো। আমাৰ বাইদেউৰ বিয়া হ'ব অগ্নি সাক্ষী কৰি, অগ্নি সাক্ষী কৰি নতুন ঘৰখন আপোন হ'ব, আমাকে পাহৰি না কান্দিবা বাইদেউ তুমি, নকৰিবা দুখ, নকৰিবা দুখ, মা দেউতাৰ মনত আজি নিদিবা ঐ দুখ, মা দেউতাৰ মনত আজি নিদিবা কষ্ট, নিদিবা কষ্ট, ধৈর্য সহ্য গুণে বাইদেউ বিয়া হব অন্ত, আখৈ দিয়া আখৈ দিয়া মৰমৰে ভাই, মৰমৰে ভাই, আজিৰ পৰা তোমাৰ বাইদেউ গোত্ৰ ছিঙি যায়, পুত্ৰ লাগে পুইনাৰ বাবে কইনা লাগে দানে, কইনা লাগে দানে, তাকে ভাবি বাইদেউ তুমি শান্তি আনা মনে, বাড়ি ধাপর ডালি জুপি ভাত পড়ি খাই, ভাত পড়ি খাই, দেউতাই পোহা মই না জানি উড়ি গুচি যায়। তেনেকে আৰু এটা গাম, ব্ৰহ্মাই সৰজিলে বিষ্ণুৱে পালিলে, নাৰীৰে জীৱনত
দুখন কই ঘর লিখিলে এখন জন্ম ভূমি আনখন মরুভূমি জন্মভূমিটা ঠাদি মরুভূমি শিরদি মদন মোহন মালৈব কান্দিলেনো কি হব জন্মভূমি এরি জুয়া নারী জাতি কটাইব ব্রহ্মাই সরোজিলে বিষ্ণু এ পালিলে নারীরে জীবন দুখন কই ঘর লিখিলে এখন জন্মভূমি আনখন কর্মভূমি জন্মভূমি তাদি কর্মভূমি চিরদি মদন মোহন মালৈব কান্দিলে তু নহব নারী জোখন ঘর আমার কর্ম আমার ধর্ম তেনে আর একটা গান পর্বত পাহাড় ভাঙি আহে নো দীর পানি ভন্তি কান্দি কান্দি আহে সর সাপি বাই দেউতাই আসিলি ঘরর হ কলুকাম তয়ে কোরিছিলি আজির পড়া বাই দেউ কোনেনু করিব কান্দি কান্দি বাই দেউ আহেউ সর সাপি মা মোয়া শিলু ভাত বনাই দিছিলু এতিয়ামা তুমি নিজে বনাই খাবা মোলৈ মনত পেলাই কান্দি না থাকিবা পর্বত পাহাড় ভাঙি আহে নো দীর পানি বাই দেউ কান্দি কান্দি আহেউ সর সাপি দেউতাময় আসিলু কাপড় ধুই দিছিলু এতিয়া দেউ
দেউতাই ভন্তি দুই দিবা মূলই মনত পেলাই কান্দি না থাকিব। ধন্যবাদ, এফা কিনা মেখিতে শেষ কৰিলো। কেনেকুৱা লাগিছে নাজানো, মই কিন্তু পৰ্যায়ক্ৰমে এটাৰ পিছত এটা দি গৈ আছোঁ। কেনেকুৱা লাগিছে কিন্তু মোক জনাব, লাইক এটা কৰিব কমচে কম, আৰু কমেণ্ট কৰিলে আৰু ভাল লাগিব। আৰু যিসকল এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, কাষৰ বেল আইকনটো প্ৰেছ কৰি যাব আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। যাৰ লগতে নহওক আপোনালোকৰ চিনাকি বন্ধু আত্মীয় ঘৰৰ পৰিয়াল সকলোৰে লগত শ্বেয়াৰ কৰিব বুলি মোৰ অনুৰোধ থাকিল। পুনৰবাৰ আপোনালোক সকলো দিলেকে নমস্কাৰ জনাই মোৰ ভিডিঅ'টো এইকেইটা সমাপ্ত কৰিছোঁ। ধন্যবাদ।